নমস্কাৰ সকলোকে পুনৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ। এই মুহূৰ্তত লৈ অহা হৈছে ৰাজ্যৰ শিক্ষা খণ্ডৰ এটা অত্যন্ত জৰুৰী খবৰ। এইখিনিতে এটা বিশেষ অনুৰোধ, বৰ্তমানলৈকে যদিহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাজ্যৰ শিক্ষা বিভাগৰ হটকৰি নিৰ্দেশনা। নৱেম্বৰৰ পৰা বন্ধ হ'ব মধ্যাহ্ন ভোজন। কেন্দ্ৰৰ ধনৰ অংশ লাভৰ পাছতো বিত্ত বিভাগৰ নিৰ্দেশনা কাৰ্যকৰী কৰিবলৈ গৈ বিদ্যালয় বিদ্যালয় হাহাকাৰ অৱস্থা। নৱেম্বৰ মাহৰ পৰা প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজন বন্ধ হৈ পৰাৰ আশংকা প্ৰকট হৈ পৰিছে, কাৰণ বিদ্যালয়সমূহৰ মধ্যাহ্ন ভোজন পৰিৱেশনৰ বাবে থকা বেংক একাউণ্ট উদং হৈ আছে। শিক্ষাৰ্থীয়ে যাতে শিক্ষা অনুষ্ঠানত ভোকত থাকি পাঠ গ্ৰহণ কৰিবলগীয়া নহয় তাৰ বাবে খিচিৰি দাইল ভাতৰ লগতে চাহ বাগিচা এলেকাত মাহত 3টাকৈ কণী পি এম পোষণৰ অধীনত মধ্যাহ্ন ভোজন হিচাপে যোগান ধৰা হৈ আহিছিল। বিত্ত বিভাগৰ এক নিৰ্দেশনাৰ ভিত্তিত সমগ্ৰ শিক্ষাই মধ্যাহ্ন ভোজনৰ বাবদ যোগান ধৰা ধনৰ যি অংশ খৰচ নোহোৱাকৈ আছিল পুঁজি কোষাগাৰসমূহলৈ ঘূৰাই অনাৰ ফলত মধ্যাহ্ন ভোজন আঁচনি ৰূপায়ণ বাধাগ্ৰস্ত হৈ পৰা আশংকাই দেখা দিছে। উল্লেখযোগ্য যে যোৱা 26 ছেপ্টেম্বৰত বিত্ত বিভাগে সকলো চৰকাৰী বিভাগ নিগম প্ৰতিষ্ঠানত ব্যয় নোহোৱাকৈ থকা পুঁজি উভতাই দিবলৈ এক নিৰ্দেশনা জাৰি কৰিছিল। এই নিৰ্দেশনাৰ ভিত্তিত বিদ্যালয়সমূহেও মধ্যাহ্ন ভোজনৰ ৰৈ যোৱা পুঁজি যোৱা 3 অক্টোবৰৰ ভিতৰত ঘূৰাই দিয়ে। অক্টোবৰ মাহত চৰকাৰী বন্ধ বেছি থকাত আগতে মজুত থকা সামগ্ৰী আৰু বেংক একাউণ্টত জমা থকা অৱশিষ্ট পুঁজিৰে শিক্ষাৰ্থীৰ মাজত শিক্ষকসকলে যেনে তেনে মধ্যাহ্ন ভোজনৰ ব্যৱস্থা কৰি আছে যদিও ততাতৈয়াকৈ পুঁজি মুকলি কৰি নিদিলে অহা নৱেম্বৰ মাহৰ পৰা পি এম পোষণৰ অধীনৰ মধ্যাহ্ন ভোজন বন্ধ হৈ পৰাৰ আশংকা স্পষ্ট হৈ পৰিছে। মধ্যাহ্ন ভোজনৰ বাবদ ৰাজ্য চৰকাৰে এই বছৰ লাভ কৰিছে 140.08 কোটি টকা। কেন্দ্ৰীয় চৰকাৰৰ অংশ লাভ কৰাৰ পাছতো বিত্ত বিভাগৰ নিৰ্দেশনা কাৰ্যকৰী কৰিবলৈ গৈ মধ্যাহ্ন ভোজনৰ বাবে যোগান ধৰা পুঁজি উভতাই দিবলগীয়া হোৱাত এতিয়া বিদ্যালয় বিদ্যালয় হাহাকাৰ লাগিছে। উল্লেখযোগ্য যে মধ্যাহ্ন ভোজনৰ বাবদ প্ৰাথমিক বিদ্যালয়ত এজন শিক্ষাৰ্থীৰ বিপৰীতে 5.45 টকা, উচ্চ প্ৰাথমিকত 8.17 টকাকৈ পি এম পোষণৰ অধীনত সৰ্বশিক্ষাই যোগান ধৰে। বিদ্যালয়ত উপস্থিতিৰ ভিত্তিত এই ধন যোগান ধৰা হয়। পৰীক্ষা বা আন বিশেষ কাৰণত বিদ্যালয় বন্ধ থাকিলে মধ্যাহ্ন ভোজনৰ বাবদ যোগান ধৰা পুঁজি ব্যয় নোহোৱাকৈ ৰৈ যায়। এই ৰাহি হোৱা ধনেৰে পৰৱৰ্তী পৰ্যায়ত পুঁজি মুকলি নোহোৱা পৰ্যন্ত বিদ্যালয় শিক্ষকসকলে মধ্যাহ্ন ভোজনৰ যোৰা মাৰি আহিছিল। যোৱা 3 অক্টোবৰৰ ভিতৰত মধ্যাহ্ন ভোজনৰ ৰৈ যোৱা পুঁজি বিত্ত বিভাগে ৰাজ্যিক কোষাগাৰলৈ ঘূৰাই অনাৰ পাছত একাউণ্ট উদং হৈ পৰাত অহা নৱেম্বৰ মাহৰ পৰা প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজন যোগান ব্যৱস্থা ব্যাহত হৈ পৰাৰ সম্ভাৱনাৰ কথা জানিবলৈ দিছে শিক্ষক সমাজে। বিত্ত বিভাগৰ নিৰ্দেশনা কাৰ্যকৰী কৰিবলৈ গৈ বিদ্যালয় বিদ্যালয় হাহাকাৰ অৱস্থা। নৱেম্বৰ মাহৰ পৰা প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজন বন্ধ হৈ পৰাৰ আশংকা প্ৰকট হৈ পৰিছে, কাৰণ বিদ্যালয়সমূহৰ মধ্যাহ্ন ভোজন পৰিৱেশনৰ বাবে থকা বেংক একাউণ্ট উদং হৈ আছে। শিক্ষাৰ্থীয়ে যাতে শিক্ষা অনুষ্ঠানত ভোকত থাকি পাঠ গ্ৰহণ কৰিবলগীয়া নহয় তাৰ বাবে খিচিৰি দাইল ভাতৰ লগতে চাহ বাগিচা এলেকাত মাহত 3টাকৈ কণী পি এম পোষণৰ অধীনত মধ্যাহ্ন ভোজন হিচাপে যোগান ধৰা হৈ আহিছিল। বিত্ত বিভাগৰ এক নিৰ্দেশনাৰ ভিত্তিত সমগ্ৰ শিক্ষাই মধ্যাহ্ন ভোজনৰ বাবদ যোগান ধৰা ধনৰ যি অংশ খৰচ নোহোৱাকৈ আছিল পুঁজি কোষাগাৰসমূহলৈ ঘূৰাই অনাৰ ফলত মধ্যাহ্ন ভোজন আঁচনি ৰূপায়ণ বাধাগ্ৰস্ত হৈ পৰা আশংকাই দেখা দিছে। উল্লেখযোগ্য যে যোৱা 26 ছেপ্টেম্বৰত বিত্ত বিভাগে সকলো চৰকাৰী বিভাগ নিগম প্ৰতিষ্ঠানত ব্যয় নোহোৱাকৈ থকা পুঁজি উভতাই দিবলৈ এক নিৰ্দেশনা জাৰি কৰিছিল। এই নিৰ্দেশনাৰ ভিত্তিত বিদ্যালয়সমূহেও মধ্যাহ্ন ভোজনৰ ৰৈ যোৱা পুঁজি যোৱা 3 অক্টোবৰৰ ভিতৰত ঘূৰাই দিয়ে। অক্টোবৰ মাহত চৰকাৰী বন্ধ বেছি থকাত আগতে মজুত থকা সামগ্ৰী আৰু বেংক একাউণ্টত জমা থকা অৱশিষ্ট পুঁজিৰে শিক্ষাৰ্থীৰ মাজত শিক্ষকসকলে যেনে তেনে মধ্যাহ্ন ভোজনৰ ব্যৱস্থা কৰি আছে যদিও ততাতৈয়াকৈ পুঁজি মুকলি কৰি নিদিলে অহা নৱেম্বৰ মাহৰ পৰা পি এম পোষণৰ অধীনৰ মধ্যাহ্ন ভোজন বন্ধ হৈ পৰাৰ আশংকা স্পষ্ট হৈ পৰিছে। মধ্যাহ্ন ভোজনৰ বাবদ ৰাজ্য চৰকাৰে এই বছৰ লাভ কৰিছে 140.08 কোটি টকা।
কেন্দ্ৰীয় চৰকাৰৰ অংশ লাভ কৰাৰ পাছতো বিত্ত বিভাগৰ নিৰ্দেশনা কাৰ্যকৰী কৰিবলৈ গৈ মধ্যাহ্ন ভোজনৰ বাবে যোগান ধৰা পুঁজি উভতাই দিবলগীয়া হোৱাত এতিয়া বিদ্যালয় বিদ্যালয় হাহাকাৰ লাগিছে। উল্লেখযোগ্য যে মধ্যাহ্ন ভোজনৰ বাবদ প্ৰাথমিক বিদ্যালয়ত এজন শিক্ষাৰ্থীৰ বিপৰীতে 5.45 টকা, উচ্চ প্ৰাথমিকত 8.17 টকাকৈ PM পোষণৰ অধীনত সৰ্বশিক্ষাই যোগান ধৰে। বিদ্যালয়ত উপস্থিতিৰ ভিত্তিত এই ধন যোগান ধৰা হয়। পৰীক্ষা বা আন বিশেষ কাৰণত বিদ্যালয় বন্ধ থাকিলে মধ্যাহ্ন ভোজনৰ বাবদ যোগান ধৰা পুঁজি ব্যয় নোহোৱাকৈ ৰৈ যায়। এই ৰাহি হোৱা ধনেৰে পৰৱৰ্তী পৰ্যায়ত পুঁজি মুকলি নোহোৱা পৰ্যন্ত বিদ্যালয়ৰ শিক্ষকসকলে মধ্যাহ্ন ভোজনৰ জোৰা মাৰি আহিছিল। যোৱা 3 অক্টোবৰৰ ভিতৰত মধ্যাহ্ন ভোজনৰ ৰৈ যোৱা পুঁজি বিত্ত বিভাগে ৰাজ্যিক কোষাগাৰলৈ ঘূৰাই অনাৰ পাছত একাউণ্ট উদং হৈ পৰাত অহা নৱেম্বৰ মাহৰ পৰা প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজন যোগান ব্যৱস্থা ব্যাহত হৈ পৰাৰ সম্ভাৱনাৰ কথা জানিবলৈ দিছে শিক্ষক সমাজে। ধন্যবাদ।